মোৰ নামটো নিবেদিতা দাস, মই ৰেংক 848 পাইছোঁ আৰু এই মুহূৰ্তত খুবেই সুখী যে নামটো আহিলে আৰু লিষ্টত, সেইটোৱেই সুখী আৰু। প্ৰিপাৰেশ্যনটো কেনেকৈ চলাইছিলে, প্ৰথমবাৰে পাই গ'ল নেকি? প্ৰিপেৰেশ্যনটো মই ঘৰতে কৰিছোঁ, অৱশ্যে কিবা কিবি টেষ্ট ছিৰিজ বাগেৰা মই অনলাইন লৈছোঁ, বাট কোচিং হিচাপে নাই লোৱা। চ' মই ঘৰতে পঢ়িছোঁ, 2020ৰ শেষত মই চাকৰি এৰি পেলাই আহিলোঁ, চ' এতিয়া অলমষ্ট 3 বছৰ হ'ব আৰু ঘৰত পঢ়ি থকা আৰু। আৰু ছেকেণ্ড এটেম্প্ট আছিলে মোৰ। ক'ত চাকৰি কৰিছিলে প্ৰথম? মই NHIDCLত কৰিছিলোঁ, নেশ্যনেল হাইৱেজত, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন বুলি কয়। শিক্ষা যদি আমি চাওঁ, ক'ত কেনেকৈ আপুনি ষ্টাৰ্টিং কৰিছিলে? হয়, মই ক্লাছ 1ৰ পৰা 12 মহৰ্ষি বিদ্যা মন্দিৰ বৰহজাইত পঢ়িছিলোঁ। তাৰপিছত মই 2015 NIT শিলচৰত ইঞ্জিনিয়াৰিং কৰিলোঁ, চিভিল ইঞ্জিনিয়াৰিং। 2019ত পাছ আউট হৈ পেলাই মই 19ৰ পৰা 20ৰ শেষমানলৈ, ছেপ্টেম্বৰ মানলৈ মই নেশ্যনেল হাইৱেজত চাকৰি কৰিলোঁ, দেন এৰি আহি পেলাই পঢ়িলোঁ আৰু। কোনো ধৰণৰ আপুনি কোচিং চেণ্টাৰৰ সহায় লোৱা নাছিলে? নাই, মই দিল্লীত যাই পেলাই বা অফলাইন তেনেকৈ একো নাই লোৱা। অৱশ্যে আন একাডেমি আৰু কিছুমান তেনেকুৱা স্লিপি ক্লাছেছ বুলি এটা আছে, তাতে মই টেষ্ট ছিৰিজ বাগেৰা লিখিছিলোঁ ঘৰৰ পৰাই। মানে ক'ভিডৰ পৰা আপুনি ষ্টাৰ্টিং কৰিছিলে পঢ়া? ক'ভিডো হৈছে আৰু ময়ো ঘৰত আহিছোঁ, তেনেকৈ ক'ব পাৰি আৰু। পুৰা ষ্টাৰ্টিং হৈ গৈছে আৰু, তেতিয়া ষ্টাৰ্টিং হৈ গৈছে। আৰু কোনে আপোনাক বেছিকৈ অনুপ্ৰেৰণা দিছিলে পঢ়াৰ ক্ষেত্ৰত? মা দেউতা দুজনেই দিছিলে আৰু আমাৰ এক্সটেণ্ডেড ফেমিলিটোও দিছিলে। আৰু অৱশ্যে মোক কোনো নাই কোৱা এইটো কৰিব লাগে বা কি কৰিব লাগে, এইটো মোৰ নিজৰে সপোন আছিলে আৰু চবেই ছাপোৰ্ট কৰিছে আৰু। দৈনিক কেনেকৈ আপুনি প্ৰিপাৰেশ্যন চলাইছে, কিমান ঘণ্টা কিবা সময় আছিলে নেকি? সময় হিচাপে মই কাউণ্ট নকৰোঁ, ইউজুৱেলি কনচিষ্টেঞ্চি এটা ৰাখোঁ কি 8 ঘণ্টাটো হ'ব লাগে, মই টাইমাৰ এটা লগাই ৰাখোঁ, তাতছে বেছি হ'লে ভাল, নহ'লেও 8 ঘণ্টা হ'ব লাগে বুলি, কেতিয়াবা নহয়ো বাট ইউজুৱেলি সেইটো ৰাখোঁ আৰু। কিবা গাইড বুকে আপোনাক হেল্প কৰিছিলে নেকি নে অনলাইনতে গোটেই চাইছিলে? কিছুমানটো ষ্টেণ্ডাৰ্ড কিতাপ আছে, যেনেকৈ পলিটিৰ লক্ষ্মীকান্ত আছে, তেনেকৈ কিছুমান ষ্টেণ্ডাৰ্ড কিতাপ পঢ়িছোঁ, লগতে অনলাইন পঢ়িছোঁ। যিসকলে নেক্সট পৰীক্ষা দিব তেওঁলোকে কিদৰে প্ৰস্তুতি চলাব লাগিব, আপুনি কিদৰে পৰামৰ্শ দিব? নিজৰ মতে আই থিংক অনলাইন চব পাই যায়, আৰু ষ্টেণ্ডাৰ্ড কিতাপ কেইখনমান আছে সেইকেইখন পঢ়িব লাগে, তাৰপিছত নলেজটো বিল্ড আপ অনলাইনৰ পৰা কৰিব লাগে। আৰু এনেকুৱা দিল্লীত যাব লাগিব তেনেকুৱা একো হেৰি নাই, মই ঘৰৰ পৰাই কৰিছোঁ। আই থিংক চবেই নিজৰ ওপৰত বিশ্বাস ৰাখি ঘৰৰ পৰা পঢ়িলে সক্ষম হ'ব পাছ কৰিবৰ কাৰণে। যিটো ৰেংক পাইছে আপুনি হেপি? মই খুবেই হেপ্পী কি নামটোতো লিষ্টত আহিলে, আৰু চাগে মই আৰু একবাৰ দিম ইম্প্ৰুভমেণ্টৰ কাৰণে, বাট মানে ব্ৰেথ অফ ৰিলিভ আৰু কি, কেতিয়াবা কিছুমানে বহুত কষ্ট কৰিলেও নহয়, কিবাকৈ এটা লাক ফেক্টৰো থাকে, সেই হিচাপে হ'ল যে সেইটো ভাল লাগিছে।